নমস্কাৰ বন্ধুসকল, নলেজ ইউটিউব চেনেললৈ তোমালোক সকলোকে স্বাগতম। তো আজি আমি আৰম্ভ কৰিব গৈ আছোঁ কাৰ্বন এণ্ড ইটছ কম্পাউণ্ডছৰ লেকচাৰ 2, অৰ্থাৎ কিহৰ ওপৰত আমি আলোচনা কৰিম আজি? কাৰ্বনৰ বহুযোগী অৰ্থাৎ এল'ট্ৰপছ অফ কাৰ্বনৰ ওপৰত। তো আমি প্ৰথম যিটো ভিডিঅ' আছিলে বা প্ৰথম পাৰ্টটো আছিলে, তাত আমি কিহৰ বিষয়ে আলোচনা কৰিছিলোঁ? তো হোৱাট ইজ এ কোভেলেণ্ট বণ্ড বা হাউ টু ড্ৰ ইলেক্ট্ৰন ডট ষ্ট্ৰাকচাৰ, অৰ্থাৎ সহযোগী বান্ধনী কি হয় বা আমি ইলেক্ট্ৰন বিন্দু গঠন চিত্ৰ কেনেদৰে অংকন কৰিম। তো আজি আমি আৰম্ভ কি কৰিম? কাৰ্বনৰ বহুযোগী বা বহুযোগী কি হয়। এতিয়া আমি পাঠ্য আৰম্ভ কৰাৰ আগতে আমি জানিব লাগিব হোৱাট ইজ এল'ট্ৰপছ অৰ্থাৎ বহুযোগী কি হয়। ঠিক আছে, এতিয়া পৃথিৱীত কিমান মৌল আছে বা পৃথিৱীত কিমান এলিমেণ্ট আছে? 100+, হয় নহয়? ধৰি লওক কি মৌল? ধৰি লওক হাইড্ৰজেন ইজ এন এলিমেণ্ট, হিলিয়াম ইজ এন এলিমেণ্ট, হাইড্ৰজেন, হিলিয়াম, লিথিয়াম, বেৰিলিয়াম, বুৰন, কাৰ্বন, নাইট্ৰজেন, এই সকলোবোৰ কি হয়? একোটা এলিমেণ্ট হয় বা মৌল হয়। এতিয়া যিকোনো এটা বস্তু যদি কেৱল এটা এলিমেণ্ট অৰ্থাৎ এটা মৌলৰে গঠিত হয়, ইফ এন অবজেক্ট ইজ কমপ্লিটলি ফৰ্ম অফ অনলি ওৱান এলিমেণ্ট, তেতিয়া সেই অবজেক্টটো কি বুলি কোৱা হয়? সেই এলিমেণ্টটোৰ পিয়'ৰ ফৰ্ম বুলি কোৱা হয়, অৰ্থাৎ সেইটো বিশুদ্ধ এলিমেণ্ট বুলি কোৱা হয়, পিয়'ৰ এলিমেণ্ট বুলি কোৱা হয়। অৰ্থাৎ ধৰি যে বস্তু এটা কি হয়? অকল কাৰ্বনেৰে গঠিত, তাত অকল কাৰ্বন আছে, বেলেগ কোনো হাইড্ৰজেনে হওক, অক্সিজেন হওক, তেনেকুৱা কোনো এলিমেণ্ট নাই। ঠিক আছে, অকল কাৰ্বন এটমেৰে গঠিত, তেতিয়া আমি কি বুলি ক'ম? সেইটো পিয়'ৰ কাৰ্বন বুলি ক'ম। ঠিক আছে, এতিয়া তেনেকুৱা পিয়'ৰ যিবিলাক এলিমেণ্ট হয়, অৰ্থাৎ পিয়'ৰ কাৰ্বনেই হওক বা পিয়'ৰ বেলেগ এলিমেণ্ট এটাই হওক, কি বুলি কয়? প্ৰকৃতিৰ বিভিন্ন ৰূপত থাকিব পাৰে, আৰু সেই বিভিন্ন ৰূপত যে থাকে, সেই বিভিন্ন ৰূপবিলাকক কি বুলি কোৱা হয়? সেই পিয়'ৰ এলিমেণ্টটোৰ এল'ট্ৰপছ বা বহুযোগী বুলি কোৱা হয়। তোমালোকে হীৰা কথা শুনিছা বা গ্ৰেফাইট চিনি পোৱা? হীৰা কি হয়? হীৰা তোমালোকে শুনিছা ডায়মণ্ড ৰিং, চিনাবিলাক কয় মোক এটা হীৰাৰ আঙুঠি লাগিব, কয় নাই? মোক এটা হীৰাৰ চেইন লাগিব, নে কয় নহয়? আৰু গ্ৰেফাইট কোনটো হয়? গ্ৰেফাইট তোমাৰ যিটো পেঞ্চিলত যিটো লিখা, সেই কাঠটুকুৰাৰ ভিতৰত, কাঠৰ ভিতৰত যিডাল থাকে, যিডালৰ ভিতৰত তোমাৰ বহীত আঁক খায়, সেইডাল কি হয়? গ্ৰেফাইট হয়। এতিয়া গ্ৰেফাইটটো হ'ল পিয়'ৰ কাৰ্বন, হীৰাটো হ'ল পিয়'ৰ কাৰ্বন, অৰ্থাৎ গ্ৰেফাইটটো কমপ্লিটলি ফৰ্ম অফ কাৰ্বন এণ্ড ডায়মণ্ড ইজ অলছ' কমপ্লিটলি ফৰ্ম অফ কাৰ্বন, অৰ্থাৎ হীৰাও সম্পূৰ্ণ কাৰ্বনেৰে নিৰ্মিত, দেট ইজ এ পিয়'ৰ কাৰ্বন, এণ্ড গ্ৰেফাইটটো সম্পূৰ্ণ কাৰ্বনেৰে নিৰ্মিত। বাট গ্ৰেফাইট আৰু হীৰা কি হয়? বেলেগ বেলেগ হয়। ডায়মণ্ড এণ্ড হীৰা ইজ ডিফাৰেণ্ট, দেয়াৰ ফিজিকেল প্ৰপাৰ্টিজ আৰ নট দ্য ছেইম, ইজন্ট ইট? গতিকে এনেদৰে এইটো এটা বেলেগ বেলেগ ৰূপ হৈ গ'ল কাৰ্বনৰ, পিয়'ৰ কাৰ্বনৰ বেলেগ বেলেগ ৰূপ হৈ গ'ল। এতিয়া সেই বেলেগ বেলেগ যে ৰূপ আছে, তাক পিয়'ৰ এলিমেণ্টৰ যিটো বেলেগ বেলেগ ৰূপ হয়, সেই ৰূপবিলাকক কি বুলি কোৱা হয়? আমি এল'ট্ৰপছ বুলি কওঁ। ঠিক আছে, এতিয়া এল'ট্ৰপছবোৰ কেনেকৈ হয়? ধৰি লোৱা আমাক এটা এলিমেণ্ট দিয়া আছে, ধৰি লৈছোঁ এলিমেণ্টটো হ'ল এ, এইটো এনেই ধৰি লৈছোঁ কেইটা এটম দিয়া আছে? এই এলিমেণ্টটো আমাক দিয়া আছে 5টা এটম, 4টা 5টা। এতিয়া এই 5টা এটম কি হ'ল? ইয়াত লিনিয়াৰলি সজ্জিত হৈ আছে নাই? মানে এডাল সৰলৰেখাৰ দৰে গঠিত হৈ আছে। নতুবা এই মৌলকেইটা এনেকৈ লগ হৈ থাকিব পাৰে, এ 3টা 4টা 5টা, ট্ৰাইংগুলাৰ ফৰ্মতো লগ লাগি থাকিব পাৰে, এ 3টা 4টা, এনেকৈ ৰিক্টেংগুলাৰ ফৰ্মতো লগ লাগি থাকিব পাৰে, হয় নাই? অৰ্থাৎ সৰলৰেখাৰ আকৃতিটো লগ লাগি থাকিব পাৰে, ত্ৰিভুজৰ আকৃতিটো লগ লাগি থাকিব পাৰে, চতুৰ্ভুজৰ আকৃতিটো লগ লাগি থাকিব পাৰে। এইটো এ, আৰু এটা এ বাহিৰলৈ আছে, আৰু এটা এ ভিতৰৰ ফালে আছে, আৰু এটা এ একেখন সমতলতে লিনিয়াৰলি আছে। 3টা এ লিনিয়াৰলি আছে, এটা এ বাহিৰৰ ফালে আছে মোবাইলটোৰ, এটা এ মোবাইলটোৰ ভিতৰৰ ফালে আছে। অৰ্থাৎ এনেকুৱা ধৰণে ফেনখনৰ ষ্টাইলটো লাগি থাকিব পাৰে 5টা কাৰ্বন, মাজত এটা কাৰ্বন আছে, মাজত এটা এ এলিমেণ্ট আছে, ইফালে ফেনখনৰ 3খন পট্টাৰ এটা চুকত এটা এলিমেণ্ট আছে, আৰু ওপৰলৈ এটা এলিমেণ্ট আছে। তেনেকুৱা ষ্টাইলত লগ লাগি থাকিব পাৰে, এটা বিভিন্ন ধৰণেৰে সজ্জিত হৈ থাকিব পাৰে। একেটা এলিমেণ্টৰ এটমকেইটা কি হৈ থাকে? বেলেগ বেলেগ ধৰণে সজ্জিত হৈ থাকিব পাৰে। এই যিটো ডিফাৰেণ্ট এৰেঞ্জমেণ্ট বা যিটো বেলেগ বেলেগ সাজোন, এই সাজোনৰ ফলত কি হয়? সিহঁতৰ ফিজিকেল প্ৰপাৰ্টিজবিলাক বেলেগ বেলেগ হয়, আৰু সিহঁত দেখিবলৈ একে নহয়। সিহঁতৰ যিটো উতলাংক, গলনাংক, দেয়াৰ মেল্টিং পইণ্টছ এণ্ড বইলিং পইণ্টছ আৰ ডিফাৰেণ্ট। সিহঁতৰ কণ্ডাক্টিভিটি বেলেগ বেলেগ হয়, কিছুমান সুপৰিবাহী হয়, কিছুমান কুপৰিবাহী, অৰ্থাৎ কিছুমান বিদ্যুৎ তেওঁলোকৰ মাজেদি পৰিবহণ কৰে, কিছুমানে বিদ্যুতৰ পৰিবহণ নকৰে, হয় নে নহয়? গতিকে এইবিলাক যেনেকৈ আমি যিবিলাক পিয়'ৰ এলিমেণ্টৰ যিবিলাক তেনেকৈ বেলেগ বেলেগ ফৰ্ম পালোঁ নেচাৰত, সেইবোৰ কি হৈ গ'ল? এল'ট্ৰপছ। অ'কে, তো
এতিয়া এলট্ৰপছৰ সংজ্ঞা লিখা আছে শুনি যোৱা when the atoms of an element are arranged in different manner যেতিয়া এটা মৌলৰ এটমছবোৰ কি হৈ থাকে বেলেগ বেলেগ ধৰণেৰে সজ্জিত হৈ থাকে they will show widely varying physical property সিহঁতে কি কৰে বহুত বেলেগ ধৰণৰ কি হৈ থাকে ভৌতিক ধৰ্ম প্ৰদৰ্শন কৰে অৰ্থাৎ একেটা এলিমেণ্টৰ প্ৰকৃতি কি হয় বিভিন্ন ৰূপত থাকিব পাৰে these different forms are called allotropes of the element for example উদাহৰণস্বৰূপে graphite diamond or C16 buckminster fullerene are allotropes of carbon এতিয়া কাৰ্বনৰ allotropes কোনকেইটা হীৰা গ্ৰেফাইট আৰু buckminster fullerene ঠিক আছে এতিয়া এটা কথা মনত ৰাখিবা যে allotropes বিলাকৰ ফিজিক্যাল প্ৰপাৰ্টি বিলাকে বেলেগ বেলেগ হয় কিয় বেলেগ বেলেগ হয় তেতৰ ডিফাৰেন্ট এৰেঞ্জমেন্টৰ কাৰণে সিহঁতৰ ফিজিক্যাল প্ৰপাৰ্টিজখিনি বেলেগ বেলেগ হয় বাট সিহঁতৰ যিটো কেমিক্যাল প্ৰপাৰ্টিজ হয় কাৰণ প্ৰতিটো এলিমেণ্টৰ কেমিক্যাল প্ৰপাৰ্টিজটো একে বস্তুটোৰ বেছটো এটমটো কেমিক্যাল প্ৰপাৰ্টিজটোৰ ওপৰতে গোটেই বস্তুটোৰ কেমিক্যাল প্ৰপাৰ্টিজ নিৰ্ভৰ কৰিব গতিকে হীৰাটো কমপ্লিটলি কাৰ্বনেৰে গঠিত গ্ৰেফাইটটো কমপ্লিটলি কাৰ্বনেৰে গঠিত গতিকে গ্ৰেফাইটৰ যিটো চিম্পলাৰ ফৰ্ম কাৰ্বন অৰ্থাৎ এলিমেণ্টটো সেইটোৰ কেমিক্যাল প্ৰপাৰ্টিজ আৰু হীৰাৰ যিটো চিম্পলাৰ ফৰ্ম কাৰ্বন সেইটোৰ কেমিক্যাল প্ৰপাৰ্টিজ সেম গতিকে গোটেই হীৰাটোৰ কেমিক্যাল প্ৰপাৰ্টিজ আৰু গোটেই গ্ৰেফাইটটোৰ কেমিক্যাল প্ৰপাৰ্টিজ সেম হয় নহয় গতিকে এলট্ৰপছবিলাকৰ অনলি ফিজিক্যাল প্ৰপাৰ্টিজবিলাক ডিফাৰেণ্ট হয় বাট যিটো কেমিক্যাল প্ৰপাৰ্টিজ সেই কেমিক্যাল প্ৰপাৰ্টিজ কি হয় সেম হয় অৰ্থাৎ একে হয় ঠিক আছে এতিয়া ইয়াত গ্ৰেফাইট আৰু ডায়মণ্ডৰ কিছুমান পাৰ্থক্য দিয়া আছে ভৌতিক ধৰ্ম পাৰ্থক্য দিয়া আছে চোৱা ডায়মণ্ডৰ এৰেঞ্জমেণ্ট কি আৰু গ্ৰেফাইটৰ এৰেঞ্জমেণ্ট কি চাম in diamond carbons are arranged in tetrahedral manner where each carbon atom is bonded to another 4 carbon atoms ডায়মণ্ডৰ কি হয় এটা কাৰ্বন এটম প্ৰত্যেকটো কাৰ্বন এটমে কি হৈ থাকে অন্য 4টা কাৰ্বন এটমৰ লগত লগ লাগি থাকে আৰু কেনেধৰণে লগ লাগি থাকে টেট্ৰাহেড্ৰেল মেনাৰ অৰ্থাৎ কি হয় ত্ৰিমাত্ৰিক দিশত মানে টেট্ৰাহেড্ৰেল মেনাৰত লগ লাগি থাকে আমি যদি ডায়াগ্ৰামটো আঁকিবলৈ চেষ্টা কৰোঁ এইটো এটা কাৰ্বন এটা কাৰ্বনৰ লগত লগ লাগিছে দুটা কাৰ্বনৰ লগত লগ লাগিছে তিনিটা কাৰ্বনৰ লগত লগ লাগিছে এখন কি হ'ল এখন প্লেনত আছে হা এই তিনিটা কাৰ্বন কি হ'ল 4টা কাৰ্বন ক'ত আছে প্লেনত আছে এই কাৰ্বনটো এইটোৰ লগত লগ লাগিছে এইটোৰ লগত লগ লাগিছে সৰি আকৌ হেৰি হৈ গ'লটো সিঙ্গল লগ লাগিছে লগ লাগিছে আৰু এটা কাৰ্বনৰ লগত লগ লাগিব এই কাৰ্বনটো কোনফালে লাগিব মোবাইলটোৰ বাহিৰৰ ফালে লাগিব আৰু তোমাৰ ফালে থাকিব মোবাইলটো মানে ওলাই থাকিব ঠিক আছে এই তিনিটা একেটা প্লেনৰ 4টা একেটা প্লেনৰ আছে এইটো নাম ওলাই থাকিব গতিকে এটা কাৰ্বন হীৰাৰ কি হৈ থাকে 4টা কাৰ্বনৰ বেলেগ 4টা কাৰ্বনৰ লগত লগ কি হৈ থাকে লগ লাগি থাকে এতিয়া তেনেদৰে এই কাৰ্বনটো 4টা কাৰ্বনৰ লগত লগ লাগি থাকিব বেলেগ এটা লগত লগ লাগি আছে আৰু এটা দুটা আৰু এইটো 3 নম্বৰ অৰ্থাৎ এইটো কাৰ্বনৰ 4টা এটা কাৰ্বন এটা লগ লাগি আছে এইটো এটা দুটা তিনিটা 4টা ঠিক আছে আমি যদি কমপ্লিট এটা ষ্ট্ৰাকচাৰ চাওঁ এইটো হ'ল হীৰাৰ ষ্ট্ৰাকচাৰ অৰ্থাৎ ডায়মণ্ডৰ ষ্ট্ৰাকচাৰ ঠিক আছে তাৰপৰা এই কাৰ্বনৰ মাজত ডি বান্ধনি নাই অৰ্থাৎ দেয়াৰ ইজ ন' ডাবল বণ্ড বিটুইন কাৰ্বন এটম যে কাৰ্বন এটম যেতিয়া কাৰ্বন এটম দেখিছোঁ এই কাৰ্বন এটম দেখিছোঁ ইয়াত কোনো ডাবল বণ্ড সকলোবোৰ কি হৈছে ছিংগল বণ্ডৰ এতিয়া লগ লাগি আছে ঠিক আছে আৰু ডায়মণ্ড ইজ দ্য হাৰ্ডেষ্ট ছাবষ্টেঞ্চ ইন দ্য ৱৰ্ল্ড আৰু গ্ৰেফাইট হীৰাটো কি হয় পৃথিৱীৰ আটাইতকৈ কঠিনতম পদাৰ্থ কিয় কঠিনতম পদাৰ্থ কাৰণ হীৰাত কি হৈ থাকে বস্তুবোৰ ত্ৰিমাত্ৰিকভাৱে সুসজ্জিত ৰূপত থাকে হয় না এটা সুসজ্জিত ৰূপত আছে গতিকে এইটো কি হয় অতি কঠিন হয় তাক সহজে আমি সুসজ্জিত ৰূপত থাকিলে কি হ'ব সিহঁতৰ মাজত ফ'ৰ্চটো বেছি হ'ব যদি ভালদৰে সুসজ্জিত হৈ থাকে যদি তোমালোক যেনিবা কেইজন বন্ধু আছে ফ্ৰেণ্ডছ আছে অ'কে তোমালোকে ফ্ৰেণ্ডছবিলাক কি হয় ইটো এটা আনটোৰ লগত বহুত ভালদৰে মানে মিলা প্ৰীতিৰে আছা বা সুসজ্জিতভাৱে হৈ আছা তো তোমালোক যেতিয়া সুসজ্জিত হৈ আছা যে তোমাক বেলেগ এটা গেঙৰ মানুহে তোমাক কি কৰিব পাৰে সহজে আক্ৰমণ কৰিব নোৱাৰে বা সহজে কি কৰিব নোৱাৰে হেৰি কৰিব নোৱাৰে এটেক কৰিব নোৱাৰে গতিকে আমি গ্ৰেফাইটটো যেতিয়া যিটো সুসজ্জিত হৈ আছে এটা আনটোৰ লগত মিলা প্ৰীতি কৰি গতিকে আমি কি কৰিব নোৱাৰোঁ সেইটো সহজে ভাঙিব নোৱাৰোঁ এইটো কি হয় কঠিন হয় বহুত হাৰ্ড হয় ঠিক আছে আৰু এই বিদ্যুতৰ কুপৰিবাহী আৰু এইটো অবভিয়াছলি কাৰণ কি বিদ্যুতৰ কিয় কুপৰিবাহী এটা বিদ্যুৎ পৰিবহণ নকৰে কাৰণ বিদ্যুৎ পৰিবহণ কৰিবলৈ কি লাগিব ইলেক্ট্ৰনৰ মুভমেণ্ট লাগিব অৰ্থাৎ আয়নৰ সৃষ্টি হ'ব লাগিব বাট ইয়াতো ইলেক্ট্ৰনৰ মুভমেণ্ট হ'বলগীয়া কোনো কেছ নাই কাৰণ প্ৰতিটো এটমিক ছিংগল বণ্ডৰ যেতিয়া লগ আছে এতিয়া আমি চাম গ্ৰেফাইটৰ বিষয়ে গ্ৰেফাইটৰ কেনেকৈ এৰেঞ্জ হয় হা এতিয়া the carbons are arranged in hexagonal array in which each carbon atom is bonded to 3 other carbon atoms অৰ্থাৎ প্ৰতিটো কাৰ্বন পৰমাণু অইন 3টা কাৰ্বন পৰমাণু সৈতে কি হয় এখন সমতলত লগ হৈ সৰভুজাকৃতিৰ গঠন সৃষ্টি কৰে গ্ৰেফাইটত
আৰু ইয়াৰে এডাল কি হয় দ্বিবান্ধনী হয় এটা চোৱা মই ড্ৰই কৰি দিছোঁ এটা চোৱা গ্ৰেফাইটত কি হয় প্ৰতিটো কাৰ্বন পৰমাণু অইন তিনিটা কাৰ্বন পৰমাণুৰ সৈতে কি হৈ থাকে বন্ড ফৰ্ম কৰি থাকে আৰু এই তিনিটা বণ্ডৰ ভিতৰত এডাল বণ্ড কি হয় ডাবল বণ্ড হয় ঠিক আছে এতিয়া এই কাৰ্বন পৰমাণুটো কেইটা লগত লগ লাগি আছে এটা দুটা তিনিটা লগত লগ লাগি আছে ঠিক সেইদৰে এই কাৰ্বন পৰমাণুটো এটা লগত লাগিলে আৰু দুটা আৰু এইটো তিনিটা এই কাৰ্বনৰ এটা ডাবল বণ্ড হয় নাই গতিকে প্ৰতিটো কাৰ্বন পৰমাণু কি হৈছে তিনিটা কাৰ্বন পৰমাণুৰ লগত লগ লাগি আছে আৰু তাৰে এটা বণ্ড কি হৈ থাকে ডাবল বণ্ড হৈ থাকে অৰ্থাৎ ডাবল বণ্ড ছিংগল বণ্ড কি তোমালোকে জানাই ডাবল বণ্ড মানে কি হয় চোৱা এইটো কাৰ্বন যদি দুযোৰ ইলেক্ট্ৰন পেয়াৰ আদান প্ৰদান হৈ থাকে অৰ্থাৎ দুযোৰ ইলেক্ট্ৰন পেয়াৰ শ্বেয়াৰ হৈ থাকে অৰ্থাৎ দুটা কাৰ্বনৰ মাজত দুযোৰ ইলেক্ট্ৰন পেয়াৰ আদান প্ৰদান হৈ থাকে দুযোৰ ইলেক্ট্ৰনৰ যোৰা আদান প্ৰদান হৈ থাকে কি হয় ডাবল বণ্ড ফৰ্মেশ্যন হয় ঠিক আছে এতিয়া হিৰা ষ্ট্ৰাকচাৰটো এনেকুৱা তেনেকৈ লগ হৈ আকৌ এইটো চোৱা এইটো ছিংগল বণ্ডেড হ'ল ডাবল বণ্ড এটা হৈ আছে এইটো আৰু এটা লগ লাগিব ছিংগল বণ্ডেড ঠিক আছে এইটো চোৱা এটা ছিংগল বণ্ডেড হৈ আছে এইটো কাৰ্বনৰ ছিংগল বণ্ড এটা হৈ আছে আৰু এটা ছিংগল বণ্ড আৰু এটা ছিংগল বণ্ড আৰু ডাবল বণ্ড ধৰি লৈছোঁ আৰু এটা ছিংগল বণ্ড ঠিক আছে এটা ছিংগল বণ্ড দুটা ছিংগল বণ্ড আৰু এইটো ডাবল বণ্ড গতিকে প্ৰতিটো কাৰ্বন পৰমাণু কি হৈ থাকিব প্ৰতিটো কাৰ্বন পৰমাণুৱে গ্ৰেফাইটত কি হৈ থাকিব ছিংগল বণ্ড আৰু এডাল ডাবল বণ্ডৰ জৰিয়তে লগ লাগি থাকিব এনেকৈ লগ লাগি কি সৃষ্টি কৰিব লগ লাগি কি সৃষ্টি কৰিব হেক্সাগনেল এৰে সৃষ্টি কৰিব এনেকুৱা হেক্সাগনেল এৰে লগ সৃষ্টি কৰিব এতিয়া তুমি এই হেক্সাগনেল এৰেটো ক'ত আছে বুলি ধৰিছা তোমাৰ এখন কিতাপত আছে বুলি ধৰিছা কিতাপৰ পেজটোত আছে বুলি ধৰিলা ঠিক আছে এই কিতাপৰ পেজত তুমি কি কৰিলা এই এনেকৈ কাৰ্বনবিলাক লগ লগাই কি কৰিলা এনেকৈ এই চিত্ৰটোৰ দৰে কি কৰিলা সজ্জিত কৰিলা এতিয়া সেইখন কিতাপ তুমি থৈ দিলা তাৰ ওপৰত এনেদৰে ঠিক ছেইম আৰু একেদৰে কি কৰিলা আৰু এখন কিতাপত এনেকৈ সুসজ্জিত কৰি আগৰ কিতাপখনৰ ওপৰত কি কৰিলা সেইখন থৈ দিলা তেনেদৰে আন এখন কিতাপত সুসজ্জিত কৰি সেইখন কিতাপৰ ওপৰত থৈ দিলা এই কিতাপবোৰ কি হ'ল টপকৈ সজ্জিত হৈছে নাই ঠিক সেইদৰে গ্ৰেফাইটৰ এইখন যিখন হেক্সাগনেল এৰে হয় বা এইটো সৰভুজাকৃতিৰে সুসজ্জিত হৈ থকা যিখন এখন সমতল হয় এই সমতলবিলাক কি হৈ থাকে তৰপকৈ কি হৈ থাকে এটা আনটোৰ লগত কি হৈ থাকে লগ হৈ থাকে এতিয়া এই কিতাপকেইখন তুমি যেতিয়া এনেকৈ জাপি থ'লা এইখনৰ ওপৰত সিখন তেতিয়া তুমি ওপৰতো এখনৰ ওপৰত যদি বল প্ৰয়োগ কৰি দিয়া তো এইখন পিছল খাই যাব নাই পটককৈ পিছল খাই যাব নাই কিতাপখন জাপি থ'লে পিছল খাই যায় নাই পটককৈ মানে পিছল খাবলৈ সহজ হয় নহয় গতিকে গ্ৰেফাইটটো কি হয় মিহি আৰু পিছল ই হয় কঠিন নহয় কাৰণ ইখন তৰফৰ সিখন তৰফৰ মাজত অকল এটা দুৰ্বল বল আছে কিন্তু তাত কোনো তেনেকুৱা এটা বণ্ড ফৰ্মেশ্যন হৈ থকা নাই বা বান্ধনি গঠন হৈ থকা নাই অন্য এটা উইক বা দুৰ্বল বল এটা আছে গতিকে তেওঁলোকৰ মাজত কি হৈ যাব পাৰে সেই লেয়াৰবোৰ এটা আনটো লেয়াৰৰ ওপৰত কি হৈ যাব পাৰে পিছল খাই যাব পাৰে গতিকে সেয়া গ্ৰেফাইটটো কি হয় মিহি আৰু পিছল হয় আৰু গ্ৰেফাইটটো বিদ্যুতৰ সুপৰিৱেশ এইটো অবভিয়াছলি বিদ্যুতৰ সুপৰিৱেশত বিদ্যুৎ পৰিবহণ কৰিব কাৰণ ইয়াত ইলেক্ট্ৰনৰ ডিলোকেলাইজেশ্যন হয় অৰ্থাৎ ইলেক্ট্ৰনবিলাকৰ মুভমেণ্ট হয় কেনেকৈ মুভমেণ্ট হয় চাই থাকা এতিয়া চোৱা এই দুটা কাৰ্বন এটম এই কাৰ্বন এটমটো এইটো এটা ছিংগল বণ্ডৰ লগ লাগি আছে এইটো ডাবল বণ্ড লগ লাগি আছে এইটো ছিংগল বণ্ড লগ লাগি থাকে ডাবল বণ্ড মানে কি এইটো এযোৰ ইলেক্ট্ৰন পেয়াৰ শ্বেয়াৰ হৈ আছে ইয়াত দুযোৰ ইলেক্ট্ৰন পেয়াৰ শ্বেয়াৰ হৈ আছে আকৌ এযোৰ ইলেক্ট্ৰন পেয়াৰ শ্বেয়াৰ হৈ আছে ঠিক আছে এতিয়া এইযোৰ ইলেক্ট্ৰন পেয়াৰ মানে ড্ৰাইগ্ৰামটো অলপ খেলি মেলি হ'ব বুজিবলৈ তোমালোকৰ আঁকি দিছোঁ এযোৰ ইলেক্ট্ৰন পেয়াৰ শ্বেয়াৰ হৈ আছে তাৰপৰা এইখনত কি হৈ আছে দুযোৰ ইলেক্ট্ৰন পেয়াৰ যেনিবা শ্বেয়াৰ হৈ আছে ধৰি লৈছোঁ অৰ্থাৎ এইটো কাৰ্বন এটা ছিংগল বণ্ড ডাবল বণ্ড ঠিক আছে এনেকুৱা থাকে না আৰু থাকে আমি আঁকি দিয়া নাই যেনিবা এতিয়া এইযোৰ ইলেক্ট্ৰন এই জেগাটোৰ পৰা এই জেগাটোলৈ গুচি আহিব পাৰে তেতিয়া কি হ'ব কাৰ্বন এই দুযোৰ হৈ যাব কাৰণ বণ্ড ফৰ্মেশ্যন এযোৰ ইলেক্ট্ৰন হ'লেই বণ্ড ফৰ্মেশ্যন হয় গতিকে ডাবল বণ্ড ফৰ্ম হৈ আছে এইকণো ডাবল বণ্ড ফৰ্ম হ'ব পাৰে এইকণ ডাবল বণ্ড ফৰ্ম হ'ব পাৰে গতিকে এইযোৰ ইলেক্ট্ৰন যেতিয়া এইকণলৈ গুচি আহিব তেতিয়া কাৰ্বন ডাবল বণ্ড কাৰ্বন ছিংগল বণ্ড এনেকুৱা হৈ যাব হয় নহয় গ্ৰেফাইটত কি হয় ইলেক্ট্ৰনবোৰ এটা জেগাৰ পৰা আন এটা জেগালৈ মুভ কৰিব পাৰে কিয়নো কাৰ্বন ইয়াত ডাবল বণ্ড থাকে ঠিক আছে যিহেতু ইলেক্ট্ৰনবিলাক এটা জেগাৰ পৰা আন এটা জেগালৈ যায় অৰ্থাৎ ইলেক্ট্ৰনবিলাকে যিহেতু গতি কৰে গ্ৰেফাইটত গতিকে গ্ৰেফাইটে কি কৰিব পাৰে বিদ্যুতৰ পৰিবহণ কৰিব পাৰে অৰ্থাৎ বিদ্যুৎ
প্ৰবাহ মানে কি হয় ইলেক্ট্ৰনৰ গতিৰ দিশত বিদ্যুতৰ প্ৰবাহ হয় গতিকে বিদ্যুতৰ প্ৰবাহ মানে ইলেক্ট্ৰনৰ প্ৰবাহ ঠিক আছে সেইকাৰণে গ্ৰেফাইট কি হয় বিদ্যুতৰ সুপৰিবাহী হয় এতিয়া গ্ৰেফাইট আৰু হীৰাৰ উপৰিও কাৰ্বনৰ আৰু এটা বহুযোগী আৱিষ্কাৰ কৰিছিলে কোনে আৱিষ্কাৰ কৰিছিলে এজন আমেৰিকান আৰ্কিটিষ্ট বাকমিনষ্টাৰ ফুলাৰে সেই যিটো বহুৰূপ বা যিটো এলট্ৰপছ সেই এলট্ৰপছটো কেনেকুৱা হয় কাৰ্বনবিলাক কেনেকৈ সজ্জিত হৈ থাকে এটা ফুটবল আকৃতিৰ সজ্জিত হৈ থাকে তোমাৰ ড্ৰাইগ্ৰামৰ কিতাপত আছে এইটো মই ইয়াত কিতাপখনৰ পৰা আনি দিছোঁ আৰু এইটো চোৱা ফুটবলটোৰ নিচিনাকৈ সজ্জিত হৈ আছে না কাৰ্বনবিলাক এইবিলাক যিবিলাক গোল গোল দেখিছা সেইবিলাক কি হয় কাৰ্বন এটম হয় আৰু যিবিলাক লাইন লাইন দেখিছা সেইবোৰ কি হৈছে বন কাৰ্বন এটমকেইটাৰ মাজত কি হয় বন অৰ্থাৎ বান্ধনি ঠিক আছে আৰু এনেদৰে ফুটবলৰ দৰে সুসজ্জিত হৈ থাকে কিহত যিটো বাকমিনষ্টাৰ ফুলাৰিন নামৰ কি কয় কাৰ্বনৰ বহুৰূপটোত ঠিক আছে তো ইমানেই বহুৰূপৰ বিষয়ে ক'লোঁ বা কাৰ্বনৰ বিভিন্ন বহুৰূপৰ বিষয়ে তোমালোকক আলোচনা কৰিলোঁ হীৰাৰ বিষয়ে আলোচনা কৰিলোঁ গ্ৰেফাইটৰ বিষয়ে আলোচনা কৰিলোঁ তো হীৰাত কেনেকৈ সুসজ্জিত হৈ থাকে গ্ৰেফাইট কেনেকৈ সজ্জিত হৈ থাকে হীৰাটো পৃথিৱীটো কিয় কঠিন হয় কিন্তু গ্ৰেফাইটটো মিহি আৰু পিছল কিয় হয় হীৰা বিদ্যুতৰ কুপৰিবাহী অৰ্থাৎ বিদ্যুৎ পৰিবহণ নকৰে গ্ৰেফাইটে বিদ্যুতৰ সুপৰিবহণ কৰে যদিও দুয়োটাই কি হয় কাৰ্বন পিয়'ৰ কাৰ্বনৰ কি হয় পিয়'ৰ কাৰ্বন হয় তথাপি কি হয় দুয়োটাৰে কি হৈ থাকে বেলেগ বেলেগ দুয়োটা কি হয় বেলেগ বেলেগ ফিজিকেল প্ৰপাৰ্টিজবিলাক কি হয় বেলেগ বেলেগ সেইবোৰ কথা আমি আলোচনা কৰিলোঁ ঠিক আছে আজি তো আশা কৰিলোঁ তোমালোক সকলোৱে বুজি পালা আৰু তোমালোকৰ যদি কিবা বুজাত অসুবিধা থাকে তেতিয়াহ'লে কমেণ্ট বক্সৰ জৰিয়তে জনাব পাৰা আমি পৰৱৰ্তী ভিডিঅ'ত তোমালোকক সেইখিনি কথা বুজাই দিবৰ কাৰণে চেষ্টা কৰিম ঠিক আছে তো আজিলৈ বাই তোমালোক সকলোৱে নিজৰ